দেশ কঁপাই যোৱা এটা বিধ্বংসী শিহৰণকাৰী অগ্নিকাণ্ড চকুৰ সন্মুখতে জ্বলি তছনছ হ'ল এটা সাতমহলীয়া বিশাল অট্টালিকা এই অগ্নিকাণ্ড সংঘটিত হৈছে সুবুৰীয়া দেশ বাংলাদেশত বাংলাদেশৰ ঢাকাত বিধ্বংসী অগ্নিকাণ্ড যি অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ 43 জন লোকৰ মৃত্যু আহত হৈছে অর্ধ শতাধিক লোক পাঁচ নিশা এটা সাতমহলীয়া অট্টালিকাত লাগিল এই ভয়ংকৰ জুই এই সাতমহলীয়া অট্টালিকাটোতে আছিল এখন বিৰিয়ানী ৰেষ্টুৰা এই বিৰিয়ানী ৰেষ্টুৰাখনতে সূত্রপাত হৈছিল অগ্নিকাণ্ডৰ আৰু এই অগ্নিকাণ্ডৰ সূত্রপাত হোৱাৰ পাছতে আবদ্ধ হৈ পৰে গ্ৰাহকসকল লগে লগে ঘটনাস্থলীত উপস্থিত হল অগ্নি নিৰ্বাপক বাহিনী অত্যাধুনিক সকলো প্ৰযুক্তি ব্যৱহাৰ কৰি অট্টালিকাটোৰ সপ্তম মহলালৈ জুই নিৰ্বাপনৰ চেষ্টা চলালে অগ্নি নিৰ্বাপক বাহিনীয়ে তাৰ মাজতে একাংশই প্ৰাণৰ মমতাত মৰণ জাপ দিলে অট্টালিকাৰ পৰা প্ৰায় দুঘণ্টা সময় ধৰি চলিছিল জুই নিৰ্বাপনৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনী আৰু উদ্ধাৰকাৰী দলে 72 গৰাকী লোকক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হয় উল্লেখযোগ্য যে এই অট্টালিকাটোত ৰেষ্টুৰাখনৰ লগতে আছিল কেইবাখনো কাপোৰ আৰু মোবাইলৰ দোকান প্ৰথম অৱস্থাত ষষ্ঠ মহলাৰ পৰাই সূত্ৰপাত হৈছিল জুই অগ্নিকাণ্ডৰ পাছত এনেদৰে এক হোৱা দোৱা আতংকময় পৰিৱেশে বিৰাজ কৰিলে সমগ্ৰ অঞ্চলটোত বাংলাদেশত এনে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বে 2019 আৰু 2021 চনতো ঢাকাত সংঘটিত হৈছিল ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা 2019 চনত ঢাকাত সংঘটিত অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল 70 গৰাকী লোকে আৰু 2021 চনত ঢাকাত সংঘটিত হোৱা অগ্নিকাণ্ডত মৃত্যু হৈছিল শিশু মহিলাসহ 52 জনৰ অনুৰূপ আন এক অগ্নিকাণ্ডই পুনৰ জোকাৰি গ'ল ঢাকা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট